নমস্কাৰ আপোনালোকে সাবলৈ আৰম্ভ কৰিছে বাৰ্তানি ষ্টুডিঅত মই কৃষ্ণা শর্মা আকৰ গোছ হৈ টিকট আদায় কৰিলেও নগাঁৱত গৌৰৱ গগৈ খহসে জিকিবলৈ নিদিয়ে বিজেপিয়ে গৌৰৱ গগৈক বিফল কৰিবলৈ ৰাজনৈতিক ব্ৰহ্মাস্ত্ৰ বিচাৰি পাইছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ ব্ৰহ্মাস্ত্ৰ হ'ব নেকি মাতব্বৰ চৰঞ্চলৰ মাতব্বৰৰ দখলত থকা হাজাৰ হাজাৰ ভূমি উদ্ধাৰ কৰি সংখ্যালঘু খেতিয়কক গতাই দিব ৰাজ্য চৰকাৰে অলপতে সদনত এই পৰিকল্পনা ৰাজহুৱা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পিছে এয়া চৰকাৰৰ সংখ্যালঘু প্ৰীতি হয়নে এয়া হ'ব পাৰে বিজেপিৰ ৰাজনৈতিক ৰণকৌশল কিয়নো সমষ্টি পুনৰ নিৰ্ধাৰণৰ যোগেৰে সাংসদ গৌৰৱ গগৈক কাজিৰঙাৰ পৰা আঁতৰিবলৈ বাধ্য কৰাইছে বিজেপিয়ে নিৰাপদ সমষ্টি বুলি নগাঁৱত থিতাপি লৈছে গৌৰৱ গগৈয়ে ৰাজনৈতিকভাৱে ভুল নাছিল গৌৰৱ গগৈৰ সিদ্ধান্ত কিয়নো সংখ্যালঘু ভোটাৰেৰে ভৰপূৰ নগাঁও লোকসভাত সাধাৰণ দৃষ্টিত নিৰাপদ কংগ্ৰেছ কিন্তু নগাঁও গৌৰৱ গগৈক সহজে এৰি নিদিয়ে বিজেপিয়ে নগাঁও লোকসভা সমষ্টিত আছে কেইবাটাও চৰৰ ভোটে নিৰ্ণয় কৰে নগাঁৱৰ ফলাফল চৰৰ ভোট মাতব্বৰৰ নিয়ন্ত্ৰণত মাতব্বৰৰ দখলত আছে লাহৰিঘাট ঢিং লামডিঙৰ বাৰ হাজাৰ বিঘা ভূমি এই বিশাল ভূমিত বিশ হাজাৰ সংখ্যালঘু পৰিয়ালে খেতি কৰে গতিকে মাতব্বৰৰ নিয়ন্ত্ৰণত আছে বৃহৎ সংখ্যক ভোট ইমান দিনে মাতব্বৰসকলক হাতত ৰাখি ৰাজনৈতিক লাভালাভ কৰি আহিছিল ৰাজনৈতিক নেতাসকলে সেয়ে নগাঁও সমষ্টিৰ 2 লাখ ভোটৰ অংকত মাতব্বৰসকলক হাতৰ মুঠিত আনিবলৈ স্থিৰ কৰিছে বিজেপিয়ে আনকি প্ৰথম অৱস্থাত লাহৰিঘাটৰ 22 জন মাতব্বৰক বৈঠকৰ নিমন্ত্ৰণ দিছে মুখ্যমন্ত্ৰীয়ে এই সহমেলতে মুখ্যমন্ত্ৰীয়ে মাতব্বৰসকলক দিব পাৰে কঠোৰ গোপন চৰ্ত এই চৰ্ত হ'ব পাৰে হয় ভোট আদায় কৰা অন্যথা চৰৰ ভূমি এৰি দিয়া হাজাৰ বিঘা ভূমি হেৰুওৱাৰ ভয়ত নিশ্চিতভাৱে প্ৰথম চৰ্তটোৱে মানি ল'ব মাতব্বৰসকলে যদি এই কৌশল সফল হয় তেন্তে নিশ্চিতভাৱে লোকসভা নিৰ্বাচনত বিজেপিয়ে সুবিধা লোৱাৰ বিপৰীতে সংকটত পৰিব পাৰে কংগ্ৰেছৰ ভাবি প্ৰাৰ্থী গৌৰৱ গগৈ